অনুপমৰ অপমৃত্যুত ৰহস্যৰ গোন্ধ পাইছে পৰিয়ালে। চৰম পথ লবলৈ অনুপমক পৰিচিত কৰাৰ অভিযোগ। শীৰ্ষ আৰক্ষী বিষয়াৰ বিৰুদ্ধেও তীব্ৰ ক্ষোভ উজাৰিলে পৰিয়ালৰ লোকে। শুকুৰবাৰে নিশা পুত্ৰক আহাৰ খুওৱাৰ পাছতে কাৰোবাৰ নিৰ্দেশত থানালৈ বুলি ওলাই অহা অনুপম গোৱালাই সংঘটিত কৰা ঘটনাক সহজে মানি ল'ব পৰা নাই পৰিয়ালৰ লোকে। এইটো এটা ষড়যন্ত্ৰ বলি হলি, একদম ষড়যন্ত্ৰ বলি হৈছে। আমাক ন্যায় লাগে, মুঠতে ন্যায় লাগে। আমাৰ এটাই ল'ৰা, আমাক এনেকুৱা চবৰ লগতে কথা পাতিছে। সি বেয়া পোৱা মানুহেই নাই, কোনো জেগাত বেয়া পোৱা মানুহ নাই। তাক মাৰি পেলালে, কেতিয়াও মানি নলওঁ। আমাক মাতি নি মাৰিছে, তাক মাতি নি মাৰিছে। নিশা থানালৈ ওলাই অহা অনুপমে কি পৰিস্থিতিত যাব লগা হৈছিল? 70 কিলোমিটাৰ আঁতৰৰ লাহোৱালৰ ৰংপুৰীয়ালৈ হাতত উদ্যত পিষ্টল লৈ বিপুল গগৈৰ ঘৰলৈ কিয় সোমাই গৈছিল অনুপম গোৱালা? পুৱতি নিশা 2 বজাত অনুপম গোৱালা যাব বুলি আগতীয়াকৈ জানিছিল নেকি বিপুল গগৈয়ে? অৰুণাচলত ব্যৱসায় কৰা বিপুল গগৈ সেই নিশা ঘৰতে থাকিব বুলি জানিছিল নেকি অনুপমে? এনে প্ৰশ্নৰ উত্তৰ দিবলৈ এতিয়া জীয়াই থকা নাই অনুপম গোৱালা। বোকাখাটৰ জ্যোতিপুৰৰ ঘৰৰ চোতালত পৰি থকা অনুপমৰ এই নিথৰ দেহ ইতিমধ্যে বিলীন হৈছে পঞ্চভূতত। বিপৰীতে এতিয়াও সংকটমুক্ত হোৱা নাই ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতালত চিকিৎসাধীন হৈ থকা মহিলাগৰাকী। শনিবাৰে পুৱতি নিশা মহিলাৰ শৰীৰত অনুপমে গুজি দিছিল 2 গুলী। আন এজাই গুলীৰে নিজকে শেষ কৰি দিছিল অনুপম গোৱালাই। MCHত চিকিৎসাধীন হৈ থকা মহিলাগৰাকী সুস্থ হৈ উঠিলেই ভেদ হ'ব শনিবাৰৰ পুৱতি নিশা লাহোৱালৰ ৰংপুৰীয়ালৰ বিপুল গগৈৰ সংঘটিত ঘটনাৰ ৰহস্য। বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা আৰু ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। অনুপমৰ অপমৃত্যুত ৰহস্যৰ গোন্ধ পাইছে পৰিয়ালে। চৰম পথ লবলৈ অনুপমক পৰিচিত কৰাৰ অভিযোগ। শীৰ্ষ আৰক্ষী বিষয়াৰ বিৰুদ্ধেও তীব্ৰ ক্ষোভ উজাৰিলে পৰিয়ালৰ লোকে। শুকুৰবাৰে নিশা পুত্ৰক আহাৰ খুওৱাৰ পাছতে কাৰোবাৰ নিৰ্দেশত থানালৈ বুলি ওলাই অহা অনুপম গোৱালাই সংঘটিত কৰা ঘটনাক সহজে মানি ল'ব পৰা নাই পৰিয়ালৰ লোকে। এইটো এটা ষড়যন্ত্ৰ বলি হলি, একদম ষড়যন্ত্ৰ বলি হৈছে। আমাক ন্যায় লাগে, মুঠতে ন্যায় লাগে। আমাৰ এটাই ল'ৰা, আমাক এনেকুৱা চবৰ লগতে কথা পাতিছে। সি বেয়া পোৱা মানুহেই নাই, কোনো জেগাত বেয়া পোৱা মানুহ নাই। তাক মাৰি পেলালে, কেতিয়াও মানি নলওঁ। আমাক মাতি নি মাৰিছে, তাক মাতি নি মাৰিছে। নিশা থানালৈ ওলাই অহা অনুপমে কি পৰিস্থিতিত যাব লগা হৈছিল 70 কিলোমিটাৰ আঁতৰৰ লাহোৱালৰ ৰংপুৰীয়ালৈ হাতত উদ্যত পিষ্টল লৈ বিপুল গগৈৰ ঘৰলৈ কিয় সোমাই গৈছিল অনুপম গোৱালা? পুৱতি নিশা 2 বজাত অনুপম গোৱালা যাব বুলি আগতীয়াকৈ জানিছিল নেকি বিপুল গগৈয়ে? অৰুণাচলত ব্যৱসায় কৰা বিপুল গগৈ সেই নিশা ঘৰতে থাকিব বুলি জানিছিল নেকি অনুপমে? এনে প্ৰশ্নৰ উত্তৰ দিবলৈ এতিয়া জীয়াই থকা নাই অনুপম গোৱালা। বোকাখাটৰ জ্যোতিপুৰৰ ঘৰৰ চোতালত পৰি থকা অনুপমৰ এই নিথৰ দেহ ইতিমধ্যে বিলীন হৈছে পঞ্চভূতত। বিপৰীতে এতিয়াও সংকটমুক্ত হোৱা নাই ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতালত চিকিৎসাধীন হৈ থকা মহিলাগৰাকী। শনিবাৰে পুৱতি নিশা মহিলাৰ শৰীৰত অনুপমে গুজি দিছিল 2 গুলী। আন এজাই গুলীৰে নিজকে শেষ কৰি দিছিল অনুপম গোৱালাই। MCHত চিকিৎসাধীন হৈ থকা মহিলাগৰাকী সুস্থ হৈ উঠিলেই ভেদ হ'ব শনিবাৰৰ পুৱতি নিশা লাহোৱালৰ ৰংপুৰীয়ালৰ বিপুল গগৈৰ সংঘটিত ঘটনাৰ ৰহস্য। বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা আৰু ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।